গুড মৰ্ণিং গাইজ, স্বাগতম জনাইছোঁ মোৰ ইউটিউবৰ প্ৰথমটি লং ভিডিঅ'লৈ। এতিয়া মই ৰেডি হৈ এঠাইলৈ যাবলৈ ওলালোঁ। ক'ত যাওঁ গোটেই ভিডিঅ'টো চালেহে গম পাব, গতিকে ব'লক। ক'ত আহিছোঁ মই বহুতে চিনি পাইছেই চাগে। মই আহিছোঁ দীঘলী পুখুৰীলৈ। টিকেটটো কাটি ল'লোঁ, ডাঙৰবিলাকৰ 10 টকাকৈ আৰু সৰু বাচ্ছাবিলাকৰ 5 টকাকৈ। ভিতৰলৈ সোমাই গ'লোঁ আৰু দেখিলোঁ ইমান ধুনীয়া পৰিৱেশ আৰু ছাইডৰ পিনে আছিল আমাৰ সকলোৰে শ্ৰদ্ধাৰ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ প্ৰতিমূৰ্তি। গতিকে ব'লক ময়ো চাওঁ আৰু আপোনালোককো দেখাওঁ দীঘলী পুখুৰী পাৰ্কখন। আৰু কোনোবা যদি নতুন ভিউৱাৰ্ছে এই ভিডিঅ'টো চাই আছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। পুখুৰীৰ পৰা ওলাই সোমালোঁ ফেঞ্চি বজাৰত। ভাল কালেকশ্যন আহিছে বুলি শুনিছোঁ। বহুত মানুহ হৈছে আজি, তথাপি চাওঁ কিবা ভাল লাগিলে ল'ম। আজিলৈ এইখিনি, নতুন এটি ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ লৈছোঁ বিদায়। টাটা বাই বাই। আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। অ'কে বাই বাই, টাটা।